হেল্ল' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো আপোনালোকে যাদু নাইবা একেবাৰে মিছা ভিডিঅ' বুলি ক'ব, কিয়নো আজি এক ছেকেণ্ডত আমি বৰফ বনাবলৈ শিকিম। কিন্তু ভিডিঅ'টো দেখাৰ দৰে ছেকেণ্ডত বৰফ বনাবলৈ আমাক কিন্তু এটা ফ্ৰিজৰ দৰকাৰ হ'বই। ভিডিঅ'টোত দেখাৰ দৰে বৰফ বনাবলৈ মই কৈছোঁ আপোনালোকক, প্ৰথমতে আমাক লাগিব এটা ফ্ৰিজ, আৰু দ্বিতীয়তে আমাক লাগিব মিনাৰেল ৱাটাৰ। দোকানত কিনিবলৈ পোৱা মই পানীৰ বটলৰ কথা কৈছোঁ। প্ৰথমতে আমি দোকানৰ পৰা কিনি অনা মিনাৰেল ৱাটাৰৰ বটলটো ফ্ৰিজত 3 ঘণ্টা 10 মিনিটৰ বাবে ৰাখিব লাগিব। তাৰপিছত ফ্ৰিজটো একেবাৰে ঠাণ্ডা কৰিব পৰা ছেটিংছত মিলাব লাগিব। সেয়ে মই আমাৰ ফ্ৰিজটো -23 ডিগ্ৰীত ৰাখিছোঁ। বা আপোনালোকৰ যদি এনেকুৱা ফ্ৰিজ আছে তেতিয়াহ'লে আপোনালোকে এইটো কৰিব পাৰিব। জাষ্ট ভিডিঅ'টোত দেখুওৱাৰ দৰে গ'ল ছুইচটো ঘড়ীৰ কটা যিপিনে ঘূৰে সেইপিনে যিমান পাৰে সিমান ঘূৰাই দিব। বটলটো ফ্ৰিজত 3 ঘণ্টা 10 মিনিট ৰখাৰ পিছত বটলটো একেবাৰে সাৱধানে নলৰোৱাকৈ ওলাব লাগিব। এতিয়া বটলটোত খোচা বা ভুকু নাইবা ঠেকেচা দিব লাগিব। তেনেহ'লে আহক বটলটো এবাৰ ঠেকেচা দি চাওঁ। আপোনালোকে নিশ্চয় দেখিব পাৰিছে ওপৰৰ পৰা তললৈকে পানীখিনি কেনেকৈ বৰফ হৈ আহি আছে। মই আপোনালোকক এবাৰ বটলৰ সপাটো খুলি কিনে দেখুৱাই দিছোঁ যে পানীখিনি কেনেকৈ বৰফ হৈ গৈছে। আহক তেনেহ'লে আকৌ দুবাৰমান এইটো ট্ৰাই কৰি চাওঁ। ভুকুতে কল পকাব নোৱাৰি, কিন্তু ভুকুতে বৰফ বনাব পাৰি। আহকচোন ভিডিঅ'টো আৰু অলপমান ইণ্টাৰেষ্টিং বনাওঁ। মই প্ৰথমতে বৰফ বনোৱা সাজত বৰফ বনাই লৈছোঁ। আপোনালোকে যিকোনো আকাৰৰ বৰফৰ টুকুৰা ব্যৱহাৰ কৰিব পাৰে। তাৰপিছত আকৌ 3 ঘণ্টা 10 মিনিট ফ্ৰিজত ৰখা মিনাৰেল পানী এই বৰফ টুকুৰাৰ ওপৰত পেলাব লাগিব। আৰু আপোনাৰ চকুৰ আগতেই এটা যাদু যেন লগা দৃশ্য দেখিবলৈ পাব। এনেকৈ তৎক্ষণাত বৰফ হোৱাৰ কাৰণটো হৈছে, আমি জানো যে পানী 0 ডিগ্ৰীত বৰফ হয়, কিন্তু মিনাৰেল পানীৰ ক্ষেত্ৰত সেইটো নহয়। কিয়নো মিনাৰেল পানী 0 ডিগ্ৰীতকৈ কম ঠাণ্ডাটো বৰফ হৈ নাযায়। যিহেতু আমি দোকানত কিনা পানীটো মিনাৰেল পানী, সেয়ে যেতিয়া আমি মিনাৰেল পানীটো 0 ডিগ্ৰীতকৈ কম ঠাণ্ডা কৰোঁ আৰু যেতিয়া আমি এই পানীৰ বটলটো ঠেকেচাই দিওঁ, তেতিয়া পানীৰ কণিকাবোৰ এটাই আনটোৰ লগত লাগি ধৰে আৰু যাৰ ফলত এটা চেইন ৰিয়েকশ্যনৰ সৃষ্টি হয়, আৰু তেতিয়াই আমি ইমান ধুনীয়া এটা যাদু দেখিবলৈ পাওঁ। এই বৰফখিনি একেবাৰে পাতল বৰফ, আৰু এই পাতল বৰফখিনি যেতিয়া আমি হাতৰ মুঠিত লৈ জোৰে হেঁচি দিওঁ তেতিয়া একেবাৰে ডাঠ এটা বৰফৰ সৃষ্টি হয়। হেল্ল' ফ্ৰেণ্ডছ, আজিলৈ এইখিনি। আশা কৰোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল পালে, আৰু আগলৈ যদি এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ' চাই থাকিব বিচাৰে তেনেহ'লে এই ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰি দিব। জয় আই অসম, ধন্যবাদ।